লতাবোৰ হেৰালে কেনি সমাজ দেখোঁ অতি জমনি মানৱতাৰ দিন। এইবাৰ কটনৰ ছাত্ৰৰ অভিনৱ প্ৰতিভা সংজ্ঞাবোৰ হৈছে পুৰণি ৰাজপথৰ পৰিৱৰ্তে গানৰ জৰিয়তে প্ৰতিভা অশান্ত প্ৰতিনিশা নাগৰিক সংশোধনী বিধেয়কৰ বিৰুদ্ধে কটনৰ ছাত্ৰ অশান্ত প্ৰতিনিশা সজল চকুৰ চাৱনি। এয়া কটনৰ ছাত্ৰৰ দ্বাৰা গঠিত স্মেক নামৰ গ্ৰুপটোৱে প্ৰস্তুত কৰি উলিওৱা এটা ভিডিঅ'। এই ভিডিঅ'টো ইতিমধ্যে ইউটিউবত আপলোড কৰা হৈছে। সৰলতাবোৰ হেৰালে কেনি সমাজ দেখোঁ অতি জমনি। এই ভিডিঅ'টোত শেহতীয়া সামাজিক পৰিস্থিতিক সমালোচনা কৰিছে কটনৰ ছাত্ৰ। ভাল বেয়াৰ সংজ্ঞাবোৰ হৈছে পুৰণি ক্লান্ত মনৰ আশা। আমাৰ কিছুমান সামাজিক দায়বদ্ধতা আছে, আমি বেলেগ কাম কৰিব নোৱাৰিলে আমি সংগীতৰ থ্ৰুৱেদি আমি আন্দোলন কৰিব চেষ্টা কৰিছোঁ। এই ভিডিঅ'টোত কটনৰ ছাত্ৰই নাগৰিক সংশোধিত বিধায়কৰ বিৰুদ্ধেও প্ৰতিবাদ সাব্যস্ত কৰে। গোটেই বৰ্তমান সময়ৰ ছ'চাইটিত যিখিনি চলি আছে আমি সেইটো প্ৰত্যয় কৰিব বিচাৰিছোঁ। বৰ্তমান যিখিনি চলি আছে আৰু তাৰ মাজতে নাগৰিক সত্ৰ সংশোধনী বিলটো এটা তাৰ এটা ইছ্যু হয়। ইতিমধ্যে এই আইনৰ বিৰুদ্ধে কটনৰ ছাত্ৰই প্ৰতিবাদ কৰা দেখা গৈছিল, কিন্তু এইবাৰ গানৰ জৰিয়তে তেওঁলোকে প্ৰতিবাদ কৰিব ওলাইছে। ব্যুৰো ৰিপৰ্ট, DYT65।